কম দিনৰ ভিতৰতে মই ভোজটো দিম বুজছে তহঁতে আটাইয়ে ভোজটো খাব যাব লাগিব অ মন্নল কাকা আমি কিন্তু হা খাম অ আৰু তাৰ লগত দীঘল দীঘল মাছ লাগিব বামি ঐ মানে তো মনে মনে থাকচোন তেও কিবা এটা সিদ্ধান্ত ল'ব না তে মনে মনে থাকো দিলে মই থাকিম নেকি অ পিছে তই এতে কি কৰি আছ হেতু নকক দেখা নাই নেকি কি কৰি আছ ও কথা বিলে তাৰমানে তই নিজক বিক্ৰী কৰিব খুজছ নেকি ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত